Okay guys, আমি ইয়াৰ আগলৈকে এৰৰ একুৰেচি প্ৰেচিছন আৰু একুৰেচি আৰু প্ৰেচিছনৰ মাজত ডিফাৰেন্সটো কি এইবিলাকৰ ওপৰত ডিসকাস কৰিছিলোঁ। এতিয়া আমি ডিসকাস কৰোঁ এৰৰৰ ওপৰত। এৰৰ কি হয়, এৰৰ কেনেকৈ আহে, বস্তুটো এৰৰ ইনষ্ট্ৰুমেণ্ট কি হয় একচুৱেলি সেইটোৰ ওপৰত ডিসকাস কৰোঁ। এৰৰ কি হয় এতিয়া চোৱা প্ৰথম এৰৰ মানে হৈছে আনচাৰ্টেনিটি অফ মেজাৰমেণ্ট। এটা মেজাৰমেণ্ট ভেলুৰ ওপৰত জানো আমি যেন আমাৰ এটা এক্সাম্পল দিছোঁ, আমি এই কাৰেণ্টটো আহিছে আমাৰ ৰুমটোলৈ, যিটো কাৰেণ্ট আহিছে 220 ভল্ট বুলি আমি জানো, সেই কাৰেণ্টটো 220 ভল্ট বুলি আমি গম পাওঁ। ঠিক আছে, এতিয়া আমি এটা ইনষ্ট্ৰুমেণ্ট ল'লোঁ, সেই ইনষ্ট্ৰুমেণ্টটো ধৰি লোৱা ভল্ট মিটাৰ। ঠিক আছে, ভল্ট মিটাৰটো ভল্টেজ মেজাৰ কৰে। ভল্ট মিটাৰটো লৈ 2 মিনিট লগাই দিলোঁ, লগাই দিয়াত ইয়াৰ ভল্টেজ ৰিডিং আমি কেইবাটাও পালোঁ। ঠিক আছে, 219 পালোঁ, 220.1 পালোঁ, এনেকৈ আমি কেইবাটাও 4-5টামান ৰিডিং পালোঁ। ঠিক আছে, 219.7 এনেকৈ ধৰি লোৱা 4-5টামান ৰিডিং পালোঁ আমি, 220.4 ছাপ'জ ধৰি লৈছোঁ। তেতিয়াহ'লে এই একচুৱেল ভেলু কোনটো আছিলে, নন কোৱান্টিটি 220, আৰু আমি পাইছোঁ এইকেইটা ৰিডিং। এই ৰিডিংবিলাকৰ মাজত কিছুমান এৰৰ আছে, যেনে ধৰি লোৱা ইয়াত 290 ওলাইছে, একচুৱেলি 220 দিব লাগে। সেইটো হৈছে ইনষ্ট্ৰুমেণ্টটোৰ এৰৰ, যিটো ভেলু আমি পাব লাগে আনচাৰ্টেনিটি অফ মেজাৰমেণ্টটোৰ কাৰণে যিটো ভেলু পাব লাগে একচুৱেলি, সেইটো যদি আমি নেপাওঁ সেইটো কোৱা হয় এৰৰ। ঠিক আছে, এতিয়া এৰৰ টাইপ কি কি আছে? বেচিকেলি এৰৰ্ছ আৰ 3 টাইপ। 3টা এৰৰ আমি পোৱা যায়, 3 টাইপৰ, 3 টাইপ অফ এৰৰ। 3 টাইপ কি কি টাইপ? নাম্বাৰ 1 চিষ্টেমেটিক এৰৰ। চিষ্টেমেটিক এৰৰ, এতিয়া চিষ্টেমেটিক এৰৰ কাক কয়? যদি কিছুমান এৰৰ নউন কাজ জানো আমি, এইটো কাৰণে এৰৰ প্ৰডিউচ হৈছে, তেতিয়াহ'লে এইটোক কয় চিষ্টেমেটিক এৰৰ। ধৰি লোৱা আমাক ভল্ট মিটাৰ এটা ৰিডিং 220 দেখাব লাগে, মই যিটো কৈছিলোঁ 220 দেখাব লাগে, 220 ভল্ট দেখাব লাগে, দেখাই আছে ই 210 ভল্ট। ঠিক আছে, প্ৰতিটো ৰিডিঙতে সি 210ৰ ওচৰা-ওচৰিকৈ থাকে। গতিকে সেই ভল্ট মিটাৰটোৰ এৰৰ কি হ'ব পাৰে? ঠিক আছে, সেইটো ইনষ্ট্ৰুমেণ্টেশ্যনৰ এৰৰ আমি চাই মেলি গম পালোঁ যে তাৰ স্প্ৰিংডাল অলপ ঢিলা হৈ আছে। ঠিক আছে, তেনেকুৱা কিছুমান নউন কাজ থাকে যাৰ কাৰণে সি ফিক্স এটা ভেলু দি থাকে, যিটো একচুৱেল ভেলু তাতকৈ এটা এৰৰ হয় বেছি নহয় কমকৈ এৰৰ প্ৰডিউচ কৰে। সেইটোক কয় চিষ্টেমেটিক এৰৰ, যিটো আমি জানো নউন কাজ। ঠিক আছে, নেক্সট চিষ্টেমেটিক এৰৰৰ পাছত আমাৰ এটা এৰৰ আছে যিটো কয় ৰেণ্ডম এৰৰ। ৰেণ্ডম এৰৰ কাক কয়? ৰেণ্ডম এৰৰ। ৰেণ্ডম এৰৰ, এতিয়া ৰেণ্ডম এৰৰ কাক কয়? যিবিলাক এৰৰৰ কজটো আমি গম নাপাওঁ, কিহৰ কাৰণে এৰৰটো হৈছে সেই কথাটো আমি যদি গম নাপাওঁ, তেনেকুৱা ধৰণৰ এৰৰক ক'ব ৰেণ্ডম এৰৰ। ঠিক আছে, গম নাপাওঁ এটা হেৰিয়ে ইনষ্ট্ৰুমেণ্ট মেজাৰমেণ্টে তোমাৰ ধৰি লোৱা ৰিডিং আছে 220 ভল্ট দিছে। ঠিক আছে, 220 ভল্ট আমি পাব লাগে, দি আছে সি 175 দিছে, কেতিয়াবা 198 দিছে, কেতিয়াবা 200 দি দিছে, কেতিয়াবা 149 দেখাই দিছে। তেতিয়া ভল্ট মিটাৰটোত কিবা গণ্ডগোল আছে। কি গণ্ডগোল আছে? যি টি ইয়াত ভেলু দি আছে, তেতিয়াহ'লে ইয়াত কিবা এটাতো নিশ্চয় কিবা এটা আছে, আৰু সেই এৰৰটো আমি গম নাপাওঁ। সেইকাৰণে এইটো কয় ৰেণ্ডম এৰৰ, যি টি ভুল দেখাব পাৰে, সেইটো ৰেণ্ডম এৰৰ। ঠিক আছে, ৰেণ্ডম এৰৰ তোমাৰ বহুত মানে কি কি হ'ব পাৰে সেইটো বিষয়ে, ৰেণ্ডম এৰৰ কাৰণটো আমি গম নাপাওঁ। শ্বৰ্ট ফৰ্মত ক'ব লাগে কিহৰ কাৰণে ভুল দেখাইছে ইনষ্ট্ৰুমেণ্টটো আমি গম নাপাওঁ, সেইটো কৈছে ৰেণ্ডম এৰৰ। তাৰপিছত আৰু এটা আছে গ্ৰছ এৰৰ। ঠিক আছে, এতিয়া গ্ৰছ এৰৰ কাক কয়? গ্ৰছ এৰৰ। গ্ৰছ এৰৰটো হয় নিজৰ ভুলৰ কাৰণে, অবজাৰ্ভাৰ যিজনে মেজাৰমেণ্ট কৰে ইনষ্ট্ৰুমেণ্টটো, তাৰ কিছুমান ভুল থাকে, এৰৰ থাকে, হিউমেন এৰৰ থাকে, যাৰ কাৰণে মানে তোমাৰ কিছুমান ভুল হয়, কিছুমান এৰৰ হয়, এইবিলাক কয় গ্ৰছ এৰৰ। যেনে আমি ভল্ট মিটাৰটোৰ ৰিডিং সদায় চিধাকৈ চাব লাগে। এইটো যদি ভল্ট মিটাৰ হয় তাৰ ৰিডিংটো সদায় এনেকৈ চাব লাগে, পাৰপেণ্ডিকুলাৰলি। যদি আমি এনেকৈ চাওঁ বা এনেকৈ যদি চাওঁ, তেতিয়াহ'লে সেইটো ভুল ৰিডিং দেখাব।
চোৱা এইটো যদি ভলমিটাৰ হয় আমি যদি এইটো যদি ভলমিটাৰ হয় ঠিক আছে ইয়াৰ ৰিডিং আমি যদি এনেকৈ চাওঁ তেতিয়াহ'লে সি অলপ এইফালে থকা যেন লাগে আৰু যদি ওপৰৰ পৰা চাওঁ পূৰা একজেক্ট ইয়াত থকা যেন লাগে এইটো কয় এনেকুৱাবিলাক এৰৰ কয় গ্ৰছ এৰৰ ঠিক আছে এতিয়া এনেকুৱা এইটো মেইন বেচিকেলি 3 টাইপৰ এৰৰ আমি পোৱা যাওঁ এটা হৈছে চিষ্টেমেটিক এৰৰ যিটো আমি নন এটা হৈছে ৰেণ্ডম এৰৰ যিটো আমি গম নাপাওঁ যিটো অসমীয়াত যাদৃচ্ছিক এৰৰ বুলি কয় আৰু এটা গ্ৰছ এৰৰ বুলি কয় যিটো এৰৰ তোমাৰ হিউমেন ভুল যিজনে অবজাৰ্ভ কৰিছে যিজনে মেজাৰমেণ্ট কৰিছে তেওঁ ভুলৰ কাৰণে হয় ঠিক আছে এৰৰ আৰু আছে কিছুমান এৰৰ ট্ৰু ভেলু আছে এৰৰ তোমাৰ এবছলিউট ভেলু কাক পাৰ্চেণ্টেজ অফ এৰৰ কাক কয় সেইখিনি গোটেইখিনি আছে লাহে লাহে আমি পঢ়িম আজি এৰৰ ওপৰত ইমানখিনিলৈকে ডিছকাছ কৰিছোঁ থেংক ইউ